নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এক্সেলেঞ্চ অসম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেন্তে চেনেলটোত এটা লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, কিয়নো এই চেনেলটোত অসমৰ বিভিন্ন জব আপডেটসমূহৰ লগতে ইয়াৰ আন আন দিশসমূহ আলোচনা কৰা হয়। আজি আমি কথা পাতিম অসম চৰকাৰৰ চাকৰি ডাইৰেক্টৰেট অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছাম, আৰু ইয়াত কেইবাটাও পদ আছে, আৰু সেই পদসমূহৰ লাষ্ট ডেট আপোনালোকৰ দিছে 5/8/2019। আহক আমি আলোচনা কৰোঁ পদখিনি। ইয়াৰে প্ৰথম পষ্ট দিছে মাষ্টাৰ ৱেভাৰ নাম্বাৰ অফ পষ্ট 6টা জেনেৰেলৰ কাৰণে, অনলি জেনেৰেল, ইয়াত কোনো কাষ্টৰ বিষয়ে দিয়া নাই। তাৰপিছত দৰমহা আপোনালোকৰ 14,000-49,000 টকা আৰু গ্ৰেড পে 8,700 টকা। এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম SSLC পাছ লাগিব আৰু 10 ইয়াৰ এক্সপিৰিয়েঞ্চ ইন ৱিভিং এণ্ড কনভাৰ্চমেণ্ট উইথ প্ৰিপেৰেটৰী ডিজাইনিং ইনক্লুডিং ৱৰ্কিং অফ ডবি জেকৱাৰ্ড এণ্ড ড্ৰাউবে এটেচমেণ্টছ। এই ক্ষেত্ৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এই তিনিটা দিশত, আৰু এজ আপোনালোকৰ 18-43 বছৰ দিয়া হৈছে। আৰু হাউ টু এপ্লাই, এইটো সাধাৰণতে অফলাইন মাধ্যমেৰে হ'ব, যোনটো আমাৰ ডিছক্ৰিপশ্যনত এডভাৰটাইজমেণ্ট ডিটেইলছো দি দিয়া হ'ব। তাত আপোনালোকে গোটেইখিনি কেনেকৈ কি কৰিব লাগে, কোন এড্ৰেছত পঠাব লাগে, সকলোখিনি তাত চাই ল'ব পাৰিব, আৰু মই ভিডিঅ'টোতো কৈ দিম বাৰু। চ' ইয়াৰ কাৰণে আপোনালোকৰ লাগিব ছেল্ফ এড্ৰেছ, এটা এনভেলপ লাগিব, আৰু যিমানবোৰ ডকুমেণ্টছ আছে সেইখিনি লাগিব HS লেভেলৰ। আৰু আপোনালোকে চাই লওক যোনটো এড্ৰেছত পঠাব লাগিব। ইয়াত চাওক ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছাম গুৱাহাটী ওৱানলৈকে লিখিব লাগিব আপোনালোকে এনভেলপত, আৰু আপোনালোকৰ ডকুমেণ্টছবোৰ বিফৰ 5/8/2019 ভিতৰত জমা দিব লাগিব। চ' এইখিনিয়ে। আৰু যদি ভিডিঅ'টো যদি ভাল লাগিছে, প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব। চ' আগলৈ লগ পোৱাৰ আশাৰে আজিলৈ অনুষ্ঠানটি সামৰিছোঁ। ধন্যবাদ। জয় অসম।